নমস্কাৰ মই ডক্টৰ ৰীমা দাস মালিক আজি আমি খুব গুৰুত্বপূৰ্ণ এটা টপিকত কথা পাতিম যোনটো মোৰ ফেভৰেট হয় মই সব পেচেণ্টকে কওঁ লগাবলৈ এটাই বস্তু সেইটো হ'লগে ছানস্ক্ৰীন ছানস্ক্ৰীনটো আমি এইটো কাৰণে লগাব লাগে কাৰণ ছানস্ক্ৰীন লগাই থাকিলে আপোনাৰ স্কিনত পিগমেণ্টেশ্যন নপৰে কলা দাগ যোনটো পৰে আৰু বয়সৰ ছাপটো অলপ দেৰিকৈ পৰে মই নকওঁ যে নপৰে দেৰিকৈ পৰে কাৰণ ৰ'দৰ পোহৰৰ পৰা যোনখিনি ৰেডিয়েশ্যন আহে যোনখিনি ৰেজ আহে সেইখিনি আমাৰ স্কিনক যিমানখিনি ডেমেজ কৰে বাকী আৰু একো বস্তু ইমান ডেমেজ নকৰে আমি কেতিয়াবা ভাবোঁ অকল ৰ'দৰ পোহৰ বা ৰ'দৰ ৰেডিয়েশ্যনটো আমাৰ স্কিন ডেমেজ কৰে কিন্তু সেইটো সঁচা কথা নহয় আমাৰ ঘৰৰ ভিতৰৰ লাইটছখিনিও আমাৰ স্কিনত বহুত এফেক্ট কৰে প্লাছ আপোনালোকে যেতিয়া গেছ ষ্ট'ভ ইউজ কৰে গেছ ষ্ট'ভৰ পৰা বহুতখিনি ৰেডিয়েশ্যন আহে কেতিয়াবা আমাৰ যেতিয়া মোবাইল ইউজ কৰোঁ লেপটপ ইউজ কৰোঁ ডেস্কটপ ইউজ কৰোঁ যিকোনো ধৰণৰ স্ক্ৰীণ সেইবিলাকৰ পৰা ব্লু লাইট এটা আহে যোনটো আমাৰ স্কিনক এফেক্ট কৰিব পাৰে চ' ছানস্ক্ৰীন সদায় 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 লগাব লাগে বহুতে সোধে ছানস্ক্ৰীন মানে কিমান এছ পি এফ লগাম কি লগাম বহুত কনফিউশ্যন থাকে বহুতৰ চ' মই একদম বেছিকৰ পৰা কওঁ ৰেডিয়েশ্যনত যোনটো আল্ট্ৰাভায়লেট ৰেজ হয় যোনটো চবতকৈ বেছি আমাৰ স্কিনক এফেক্ট কৰে তাতে দুই ভিড আছে ইউ ভি এ আৰু ইউ ভি বি ইউ ভি বিটো বহুত কম পাৰ্চেণ্টেজ থাকে 5%হে থাকে আৰু আমি এছ পি এফ যোনটো কওঁ ছান প্ৰটেকশ্যন ফেক্টৰ সেইটো আমাক অকল ইউ ভি বিৰ পৰা বচায় চ' সেইটো কাৰণে এছ পি এফটো অকল 30% এটলিষ্ট মিনিমাম 30% আমাৰ লগাব লাগে 30%টো আই থিংক সবৰে স্কিনত শ্বুট কৰি যায় যিমান হাই এছ পি এফ হয় সিমান বেছি চেঞ্চিটিভ স্কিনত শ্বুট নকৰে চ' এছ পি এফ 30 লগালে আমাৰ কাৰণে ইনাফ কাৰণ আমি হিলি এৰিয়াত নাথাকোঁ যোনবিলাক মানুহ মাউণ্টেইনত থাকে যোনবিলাক মানুহ পাহাৰত থাকে তাহাঁতৰ কাৰণে এছ পি এফ 50 বা ওপৰত লগালে বেছি ভাল কাৰণ তাহাঁতৰ তাতে ৰেডিয়েশ্যনৰ হেৰিটো বেছি থাকে চ' ছানস্ক্ৰীনৰ কথা কৈ আছোঁ আল্ট্ৰাভায়লেট বি আমি শুনিলোঁ আল্ট্ৰাভায়লেট এ ৰেডিয়েশ্যন এটা আছে আল্ট্ৰাভায়লেট এ ৰেডিয়েশ্যনটো গ্লাছক হেৰি কৰি আহিব পাৰে গ্লাছ ফিট কৰি আহিব পাৰে কাৰণ আমাৰ ৰুমৰ ভিতৰত যেতিয়া আমি থাকোঁ দিনৰ ভাগত পোহৰ যেতিয়া থাকে পোহৰ থকা মানেই ৰেডিয়েশ্যনটো আহি আছে চ' সেইটো কাৰণে আৰু এটা বস্তু চাব লাগে পি এ আপোনালোকে যেতিয়া ছানস্ক্ৰীন কিনিব তেতিয়া দেখা পাব পি এ এটা প্লাছ দুটা প্লাছ তিনিটা প্লাছ চাৰিটা প্লাছ এনেকুৱা থাকে চ' যেনেকৈ এছ পি এফ 30 হ'ব লাগে তেনেকৈ পি এ 3 প্লাছ থাকিব লাগে মিনিমাম সেইটো হ'লগৈ ব্ৰড স্পেক্ট্ৰাম ছানস্ক্ৰীন বাচ্চাকো ছানস্ক্ৰীন লগাব লাগে আজিকালি দেখা পাব বাচ্চাবিলাকৰো এনেকৈ ফুট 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 বহুত ধৰণৰ পিগমেণ্টেশ্যন আহে বহুতৰ আকৌ বগা চৰম পৰা নিচিনা লাগে সেইটোও ছানস্ক্ৰীন লগালে হয় চ' বাচ্চাৰ কাৰণে ছানস্ক্ৰীন যোনটো সেইটো হ'লগৈ অকল ফিজিকেল বেৰিয়াৰ তাৰমানে এইটো অকল ওপৰৰ লেয়াৰ এটা ফৰ্ম কৰি থয় সেইটো আমাৰ স্কিনৰ ভিতৰত এবজৰ্ব হৈ নাযায় চ' সেইটো কাৰণে বাচ্চাৰ কাৰণে এইখিনি ছানস্ক্ৰীন ছেফ হয় ফিজিকেল ছানস্ক্ৰীন কিছুমান ছানস্ক্ৰীন আছে যোনটো আমাৰ যেতিয়া আমি ছুইমিং পুলত যাওঁ যেতিয়া আমি ছুইমিং কৰোঁ তেতিয়া লগাব লাগে সেইখিনি ছানস্ক্ৰীন হ'লগৈ ৱাটাৰ ৰেজিষ্টেণ্ট ছানস্ক্ৰীন সেইখিনি ছানস্ক্ৰীন লগাব কাৰণে সেইখিনি টাইমত কিন্তু ৱাটাৰ ৰেজিষ্টেণ্ট ছানস্ক্ৰীন লগাব লাগে প্লাছ আমি যেতিয়া বাহিৰত কেতিয়াবা ফুৰিব যাওঁ সমুদ্ৰ পাৰত যাওঁ বীচত থাকোঁ তেতিয়াও এনেকুৱা ধৰণৰ ছানস্ক্ৰীন লগাব লাগে কাৰণ বাৰে বাৰে ছানস্ক্ৰীন লগাই থকাটো পচিবল নহয় যদিও দুঘণ্টা মূৰে মূৰে আমি কওঁ বাহিৰত থাকি দুঘণ্টা মূৰে মূৰে ছানস্ক্ৰীন লগোৱাটো খুব দৰকাৰ যদি আপোনালোকে পিকনিকত গৈছে বা আউটডিঙত গৈছে লাগিলে মুখখন ৱেট ৱাইপছ দিয়ে চাফা কৰক কিন্তু ছানস্ক্ৰীনটো ৰিএপ্লাই কৰিব নিশ্চিতভাৱে কৰিব কিছুমান মানুহৰ স্কিনটো হাইপাৰ ছেঞ্চিটিভ থাকে ৰ'দত অলপো ওলাব নোৱাৰে ওলালে মুখখন ৰঙা পৰি যায় ৰেচ আহি যায় বহুত কিবা কিবি হয় তাৰমানে এইটো নহয় যে তেওঁলোক কেতিয়াও ওলাব ওলাবতো লাগিবই কামটো কৰিবই লাগিব চ' সেনেকুৱা ধৰণৰ পেচেণ্টৰ কাৰণে অৰেল ছানস্ক্ৰীন আছে কিছুমান ছানস্ক্ৰীন এনেকুৱা আছে টেবলেট ফৰ্মত আহে বাহিৰত লগাবতো লগাবই লাগিব টেবলেটো খাব পাৰে চ' সেনেকুৱা ধৰণৰ যদি কাৰোবাৰ প্ৰব্লেম আছে আপোনালোকে ডক্টৰক কনচাল্ট কৰি পেলাই ছানস্ক্ৰীন ডেফিনেটলি লগাওক ছানস্ক্ৰীন লগালে ছানস্ক্ৰীনৰ নিচিনা প্ৰটেকশ্যন আৰু একোৱে নিমিলে স্কিনত তো আজিকালি এনেকুৱা হৈছে লিপ বামতো ছানস্ক্ৰীন আহিছে আমাৰ ফেচ পাউডাৰতো ছানস্ক্ৰীন আহিছে বস্তুতে ছানস্ক্ৰীন আছে আমাৰ বডি লোচনতো ছানস্ক্ৰীন আছে চ' যিকোনো বস্তু যোনটো আমাৰ স্কিন যোনখিনি আমাৰ বাহিৰত ওলাই থাকে কাপোৰৰ বাহিৰে সেইখিনি জেগাত এটলিষ্ট ছানস্ক্ৰীন লগোৱাটো খুব দৰকাৰ আৰু এইটো নাভাবিব যে ছানস্ক্ৰীন লগাইছোঁ মানে মই একো প্ৰটেকশ্যনৰ লগাব নালাগে ছানস্ক্ৰীন লগোৱাৰ পিছতো আপোনালোকে চেষ্টা কৰিব মুখখন যিমান পাৰি ৰ'দৰ পৰা ঢাকি থ'বলৈ স্কাৰ্ফ লগাওক হেট লগাওক আৰু চশমা চশমা পিন্ধাটো সেইটো কাৰণে ইম্পৰ্টেণ্ট ছানগ্লাছ পিন্ধাটো সেইটো কাৰণে ইম্পৰ্টেণ্ট কাৰণ ৰ'দৰ পোহৰ যেতিয়া আহে নহয় তেতিয়া কেতিয়াবা আমাৰ কি হয় আমি চকুত অলপ এনেকুৱা কৰি দিওঁ এনেকুৱা কৰিলে কি হয় ইয়াতে ৰিংকলছটো বহুত সোনকালে আহে তো সেইটো কাৰণে চকুৰ তলত আৰু চকুৰ ছাইডত ৰিংকলছৰ পৰা হাত খাই থাকিবৰ কাৰণে গগলছ ইউজ কৰিব পাৰে আৰু ছানস্ক্ৰীন খুব বেছি ভাল ইউজ কৰিব লাগে ছানস্ক্ৰীনটো কেতিয়াও নাপাহৰিব অইলি স্কিনৰ কাৰণে জেল বেছ ছানস্ক্ৰীন নৰ্মেল স্কিনৰ কাৰণে লোচন বেছড আৰু ড্ৰাই স্কিনৰ কাৰণে ক্ৰীম বেছ ছানস্ক্ৰীন চব ধৰণৰ ছানস্ক্ৰীন আছে আজিকালি বিবি ক্ৰীম থকা ছানস্ক্ৰীন ওলাই গৈছে আপোনালোকৰ কাৰণে চ' ছানস্ক্ৰীন লগোৱাৰ কোনো ধৰণৰ কোনো এক্সকিউজ মই নুশুনো ছানস্ক্ৰীন লগাওক তাৰপিছত স্কিন ভাল কৰিবলৈ ধন্যবাদ